नमस्कार मोर चेनेलले सकलोके स्वागतम जनाइसो आशा करू आपनालोक निश्चय ভালে আছে এতিয়া হৈছে ফাগুন মাহত আমি স্বাস্থ্যৰ যত্ন কেনে কৰি লব লাগে এই সময় কি খাদ্য খালে আমি কি অসুখৰ পৰা বাচিব পাৰো এই খাদ্যসমূহ খোৱাৰ সঠিক নিয়ম কি এনেকুৱা বহুতো ইম্পৰ্টেন্ট কথা আজিৰ ভিডিঅটোত আলোচনা কৰিম আশা কৰিছোঁ আপোনালোকে ভিডিঅটো চাই নিশ্চয় ভাল পাব যদি ভাল পায় শেয়াৰ কৰিব যাতে অসমৰ ৰাইজ উপকৃত হয় তেনেহলে ভিডিঅটো দেৰি নকৰো আৰম্ভ কৰো আহক ফাগুন মাহত যদি নিৰোগী হৈ থাকিব খোজে তেন্তে প্ৰথম কথাটো সকলোৱে মানি চলাটো উচিত সেইটো হৈছে ধূলিৰ পৰা নিজকে বচাই ৰখাটো কিন্তু এই সময়ত আমি ধূলিৰ পৰা নিজকে কিয় বচাই ৰাখিব লাগে ফাগুনৰ পছোৱা বতাহজাকত আটাইতকৈ বেছি পৰিমাণে বেক্টেৰিয়া ভাইৰাছ বা নানা ধৰণৰ বেমাৰৰ বীজাণু থাকে এই সময়ত বতাহত ধূলি ধোঁৱা ফুলৰ ৰেণু বা জন্তুৰ নোমো থাকে আৰু এই সময়ত বায়ুত প্ৰদূষণো বেছি হয় যাৰ কাৰণে আমি নানা ধৰণৰ ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি হয় গতিকে আমি ধূলিৰ পৰা নিজকে বচাই ৰাখিবলৈ হ'লে ঘৰৰ বাহিৰলৈ যেতিয়া আমি যাওঁ তেতিয়া নাক আৰু মুখত এখন কাপোৰ বা স্কাৰ্ফ মাৰি যাব লাগে বা এখন ফেচ মাস্ক লগাই যাব লাগে যাতে আমি ধূলিৰ পৰা বাচি থাকিব পাৰোঁ বিশেষকৈ যিসকলৰ এলাৰ্জিৰ সমস্যা আছে বা শ্বাস প্ৰশ্বাসতন্ত্ৰৰ সমস্যা আছে তেওঁলোকে এই নিয়মটো মানি চলাটো আটাইতকৈ প্ৰয়োজনীয় কথা আৰু কোভিডৰ সময়ত আমি সকলোৱে এই নিয়মটো মানি চলিছিলোঁ এতিয়াও মানি চলিব লাগে আৰু ঘৰ দুৱাৰ চাফা কৰোঁতেও আমি এই কথাটো মানি যদি চলোঁ তেতিয়া আমি ফাগুন মাহত হ'ব পৰা বহুতো ৰোগৰ পৰা বাচি থাকিব পাৰোঁ ফাগুন মাহত বেমাৰ নহ'বলৈ বা বেমাৰ হ'লেও সোনকালে আৰোগ্য লাভ কৰিবলৈ হ'লে আমি আমাৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বা ইমিউনিটি বঢ়াব লাগিব কাৰণ ইমিউনিটি ঠিকে থাকিলেহে এই দুটা কথা সম্ভৱ হয় এই সময়ত আমি ইমিউনিটি বঢ়াবলৈ হ'লে কি কৰিব লাগে প্ৰথমতে আহোঁ খাদ্যৰ কথালৈ আমি সুষম সন্তুলিত আৰু পুষ্টিকৰ খাদ্য খাব লাগিব য'ত আমাৰ দেহৰ কাৰণে প্ৰয়োজনীয় ভিটামিন খনিজ আৰু সকলোখিনি উপাদান থাকে যিয়ে আমাৰ দেহত ডেফিচিয়েন্সি হ'বলৈ নিদিয়ে আৰু যিয়ে আমাক ফিজিকেলি আৰু মেণ্টেলি হেল্ডি আৰু ফিট কৰি ৰাখে ফাগুন মাহত দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বা ইমিউনিটি বঢ়াবলৈ হ'লে ৰাতিপুৱা খালী পেটত কিছুমান বনৌষধি খাব পাৰি তেনেকুৱা প্ৰথমবিধ বনৌষধি হৈছে তুলসী তুলসীৰ বীজাণুনাশক গুণ আছে বেক্টেৰিয়া বা ভাইৰাছ প্ৰতিৰোধী গুণ আছে তুলসীৰ এণ্টিঅক্সিডেণ্ট গুণ আছে তুলসীয়ে আমাৰ লিভাৰ ফাংচন ভাল কৰে কিডনীৰ ফাংচন ভাল কৰে হাওঁফাওঁ বা লাংছৰ ফাংচন ভাল কৰে ই নেচাৰেল ব্লাড পিউৰিফায়াৰ হিচাপে কাম কৰে আৰু আমাৰ দেহৰ ইমিউনিটি বঢ়ায় গতিকে এই সময়ত যিসকলৰ স্কিনৰ সমস্যা হয় বা যিসকলৰ শ্বাস প্ৰশ্বাসতন্ত্ৰৰ সমস্যা হয় তেওঁলোকে ৰাতিপুৱা খালী পেটত এটা বা দুটা তুলসীৰ আগ বা পাঁচখিলা বা ছখিলা তুলসী পাত এগিলাচ কুহুমীয়া পানীৰ লগত নিয়মীয়াকৈ খাব পাৰে ফাগুনত আমাৰ দেহৰ ইমিউনিটি বঢ়োৱা দুই নম্বৰ থলুৱা ফলবিধ হৈছে আমলখি ৰাতিপুৱা খালী পেটত এগিলাচ কুহুমীয়া পানীৰ লগত দুই চামুচ বা তিন চামুচ আমলখিৰ ৰস মিহলাই নিয়মীয়াকৈ খালে এই সময়ত হ'ব পৰা গেছ এচিডিটি বদহজম কনষ্টিপেশ্যন আদিৰ দৰে পেটৰ সমস্যাবিলাক সহজতে নহয় আমাৰ স্কিন আৰু চুলি ধুনীয়া হৈ থাকে আৰু ফাগুনত হ'ব পৰা স্কিন আৰু চুলিৰ সমস্যাবিলাকৰ পৰাও আমি বাচি থাকিব পাৰোঁ ফাগুনত আমাৰ দেহৰ ইমিউনিটি বঢ়োৱা তিনি নম্বৰ চিনাকি পাকঘৰৰ মছলাবিধ হৈছে হালধি ফাগুন মাহত যিসকল ব্যক্তিৰ খুব এলাৰ্জি হয় যিসকলৰ স্কিনৰ সমস্যা হয় বা যিসকলৰ শ্বাস প্ৰশ্বাসতন্ত্ৰৰ বিভিন্ন ৰোগ হয় তেওঁলোকে ৰাতিপুৱা খালী পেটত এগিলাচ গৰম পানীৰ লগত আধা চামুচ হালধিৰ গুড়ি দুটা বা তিনিটা জালুকৰ গুড়ি মিহলাই নিয়মীয়াকৈ খালে যথেষ্ট পৰিমাণে উপকৃত হয় কাৰণ হালধিয়ে আমাৰ তেজৰ শোধন কৰে বা ই নেচাৰেল ব্লাড পিউৰিফায়াৰ হিচাপে কাম কৰে লিভাৰ ফাংচন ভাল কৰে হাওঁফাওঁৰ ফাংচন ভাল কৰে ফাগুনত দেহৰ ইমিউনিটি বঢ়োৱা চাৰি নম্বৰ প্ৰাকৃতিক মিঠাবিধ হৈছে মৌজোল ফাগুনত যিসকল ব্যক্তিৰ খুব এলাৰ্জি হৈ থাকে যিসকলৰ কাহ চৰ্দি হাঁপানী ব্ৰংকাইটিছ আদি হৈ থাকে তেওঁলোকে ৰাতিপুৱা খালী পেটত এগিলাচ কুহুমীয়া পানীৰ লগত এচামুচ মৌজোল মিহলাই নিয়মীয়াকৈ খাব পাৰে কিন্তু যিসকলৰ ডায়েবেটিছ আছে তেওঁলোকে এই দিহাটো নকৰিব আৰু যিসকলে নিজৰ দেহটো প্ৰাকৃতিকভাৱে এই সময়ত শোধন কৰিব খোজে বা বডি ডিটক্স কৰিব খোজে তেওঁলোকে এইগিলাচ মৌ মিহলোৱা পানীৰ লগত এচামুচমান নেমু ৰসো মিহলাই ল'ব পাৰে কিন্তু সকলোকে এইদৰে নেমানিব পাৰে যিসকলক মানে তেওঁলোকে এই মৌ মিহলোৱা পানীগিলাচৰ লগত নেমু মিহলাই খালে শৰীৰটো নেচাৰেলি ডিটক্স হ'ব ফাগুন মাহত কাহ চৰ্দিৰ পৰা বাচি থাকিবলৈ হ'লে কেনেকুৱা ধৰণৰ খাদ্য খাব লাগে ৰাতি ভাত সাজৰ লগত যদি নিয়মীয়াকৈ এডোখৰ কেঁচা পিঁয়াজ দুফুটা বা তিনি ফুটা বইল বা ভজা নহৰু যদি খোৱা যায় তেতিয়া কাহ চৰ্দি ডিঙিৰ বিষ বা ডিঙিৰ খচখচনি চাইনাচাইটিছৰ দৰে সমস্যাৰ পৰা বাচি থাকিব পাৰি বা হ'লেও যথেষ্টখিনি আৰাম পোৱা যায়
টনচিলাইটিস ফেৰিঞ্জাইটিছৰ কাৰণে যদি ডিঙিৰ খচখচনি বা ডিঙিৰ বিষ হয় তেতিয়া ৰাতিপুৱা এগিলাচ গৰম পানীৰ লগত আধা চামুচ হালধিৰ গুড়ি আধা চামুচ নিমখ মিহলাই সেই পানীখিনিৰে যদি নিয়মীয়াকৈ গাৰগল কৰা যায় তেতিয়া এই সমস্যা যথেষ্টখিনি কমি যায় আৰু দিনে এটা বা দুটা লং যদি চুপি চুপি থকা যায় তেতিয়াও এই ডিঙিৰ বিষৰ সমস্যা বহুতখিনি উপশম হয়। কুহনি বন বা মাৰচাং গছৰ গুটি কেইটামান মুখত লৈ চুবাই থাকিলেও ডিঙিৰ খচখচনি বা ডিঙিৰ বিষ ভাল হয়, চৰ্দি কাহ যথেষ্টখিনি উপশম হয়। সৰু মানিমুনি ভালদৰে ধুই দুটা বা তিনিটা জালুক দি চুবাই থাকিলেও যথেষ্টখিনি আৰাম পোৱা যায়। ফাগুন মাহত এসপ্তাহ বা দহদিনমানৰ মূৰত কলাখাৰ দিয়া ব্যঞ্জন খাব লাগে। কিন্তু কিয় খাব লাগে? এই সময়ত কলাখাৰ দিয়া ব্যঞ্জন খালে কফৰ সমস্যা সহজে নহয় বা হ'লেও সোনকালে আৰোগ্য লাভ হয়, কাৰণ কলাখাৰে আমাৰ হাওঁফাওঁৰ ফাংচন ভাল কৰে। ই নেচাৰেল ব্লাড পিউৰিফায়াৰ হিচাপে কাম কৰে, তেজৰ শোধন কৰে, বডি ডিটক্স কৰে, আমাৰ দেহৰ pH বেলেঞ্চ বা pH ভাৰসাম্যটো ৰক্ষা কৰে। গতিকে এই সময়ত কলাখাৰ দিয়া ব্যঞ্জন খালে যথেষ্টখিনি সুফল পোৱা যায়। যদি কাৰোবাৰ কফৰ কাৰণে মাত বহি গৈছে বা মাত ভাঙি গৈছে, তেওঁলোকে কলখাৰনি অকণমান উলিয়াই লৈ তাৰ লগত কেঁচা মিঠাতেল দি গৰম ভাতৰ লগত যদি সানি দুদিনমান খাই দিয়ে তেতিয়া যথেষ্টখিনি উপকৃত হয়, মাত ভঙা ভাল হয়। ফাগুন মাহত এসপ্তাহ বা দহদিনমানৰ মূৰত নিমপাত নাইবা তিতাকেৰেলা নাইবা তিতাবাহেক, এই তিনিটা তিতাৰ ভিতৰত যিকোনো এটা তিতা খাব পাৰিলে ভাল। নিমপাত আৰু তিতাকেৰেলা স্কিনৰ সমস্যা, এলাৰ্জি সমস্যা আৰু কফৰ সমস্যাত উপকাৰী, আৰু তিতাবাহেক হৈছে কফৰ সমস্যা আৰু এলাৰ্জি সমস্যাত যথেষ্ট উপকাৰী। ফাগুন মাহত গেছ, এচিডিটি, বদহজম আদি পেটৰ সমস্যাবিলাকৰ পৰা কেনেকৈ বাচি থাকিব পাৰি? ভাত খোৱাৰ আধা ঘণ্টামানৰ আগত এডোখৰ আদাৰ লগত অকণমান নেমু ৰস আৰু ক'লা নিমখ মিহলাই যদি চুবাই খোৱা যায় তেতিয়া পেটৰ বিভিন্ন সমস্যাৰ পৰা বাচি থাকিব পাৰি। আৰু তেনেকৈ ভাতৰ লগত যদি পদিনাৰ চাটনি খোৱা যায় আৰু ভাত খোৱাৰ পিছত যদি এটা বা দুটা শুকান শিলিখা বা কেঁচা শিলিখা খোৱা যায় তেতিয়া এই সময়ত হ'ব পৰা বিভিন্ন পেটৰ সমস্যাৰ পৰা বাচি থাকিব পাৰি। ফাগুন মাহত স্কিন আৰু চুলি ধুনীয়াকৈ ৰাখিবলৈ হ'লে আমি কেনেকুৱা ধৰণৰ খাদ্য খাব লাগে? ফাগুন মাহত বতৰ শুকান হোৱাৰ কাৰণে চুলি আৰু স্কিনৰ স্বাভাৱিক উজ্জ্বলতাটো হেৰাই যায়, গতিকে এই সময়ত আমি ভিটামিন ই আৰু অমেগা থ্ৰী ফেটি এচিড থকা খাদ্য খোৱাত গুৰুত্ব দিব লাগে। বিশেষকৈ বাদামজাতীয় ফল, ৰঙালাও গুটি, তিল, ঘি এনেকুৱা ধৰণৰ কিছুমান খাদ্যত প্ৰচুৰ পৰিমাণে ভিটামিন ই, অমেগা থ্ৰী ফেটি এচিড থাকে। এনেকুৱা খাদ্যবোৰ যদি আমি খাদ্য তালিকাত এই সময়ত অন্তৰ্ভুক্ত কৰোঁ তেতিয়া আমাৰ স্কিন আৰু চুলিৰ স্বাভাৱিক যিটো তেলেতীয়া ভাৱ সেইটো ঠিকে থাকিব আৰু স্কিনখন বা চুলিখিনি দেখাত উজ্জ্বল আৰু ধুনীয়া হৈ থাকিব। আশা কৰিছোঁ আজিৰ টিপছসমূহ আপোনালোকে পাই নিশ্চয় সুখী হৈছে আৰু ভাল পাইছে যদি ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু যিসকল নতুন ভিউৱাৰ আছে মোৰ চেনেলটো চাই আছে তেওঁলোকে যেন মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে। ষ্টে হেলদি, ষ্টে হেপ্পী।